এই দৃশ্য মন কৰক, চাওক কেনেকৈ ঘোষ গ্ৰহণ কৰি আছে এই বিষয়াজন। পুনৰাই কৈছোঁ, চাওক পাব্লিক প্ৰেছ এক্সক্লুচিভ কেনেকৈ উৎকৰ্ষ গ্ৰহণ কৰিছে ঠিকাদাৰৰ পৰা। সন্মুখত জাতীয় পতাকা আৰু জাতীয় পতাকাৰ সন্মুখত লৈ উৎকৰ্ষ গ্ৰহণ কৰিছে এইজন বিষয়া। পুনৰাই কৈছোঁ, চাওক কেনেকৈ উৎকৰ্ষ গ্ৰহণ কৰিছে এই বিষয়াজন। বিষয়াজনৰ নাম বিমান বৰুৱা। গোৱালপাৰা জিলাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ এয়া অভিযন্তা ভাৰপ্ৰাপ্ত কাৰ্যবাহী বিমান বৰুৱা। চাওক নিলজ্জভাৱে কেনেকৈ জাতীয় পতাকাৰ সমূহত তেখেতে উৎকৰ্ষ টকা গ্ৰহণ কৰিছে। পাব্লিক প্ৰেছ এক্সক্লুচিভ ঠিকাদাৰৰ সৈতে দৰ দামত লিপ্ত হৈছে এইজন বিষয়াই। অপকৰ্মত লিপ্ত বিমান বৰুৱাই চাওক কেনেকৈ নিলজ্জভাৱে উৎকৰ্ষ টকা তেখেতে গণি আছে। স্বচ্ছ ভাৰত অভিযানৰ আঁচনিৰ শৌচালয়ৰ প্ৰতিটো শৌচালয়ৰ পৰা গ্ৰহণ কৰে হাজাৰৰ পৰা 1500 টকা, নহ'লে তেখেতে চহী নকৰে আৰু চহী নকৰাৰ কাৰণে উৎকৰ্ষ দিব লগা বাধ্য হৈছে ঠিকাদাৰে। আৰু অবেগত ষ্টিং অপাৰেশ্যনত ধৰা পৰিল এই বিষয়জনৰ কুকৰ্ম। উৎকৰ্ষ দিব লাগে প্ৰতিটো আঁচনিৰ নামত, নহ'লে বিলত চহী নকৰে এইজন অপকৰ্মৰ বিষয়া। নাম পুনৰাই কৈছোঁ, বিমান বৰুৱা। চাওক নিলজ্জভাৱে জাতীয় পতাকাৰ সন্মুখত গুণি আছে কমসমীয়া নোট। নিলজ্জভাৱে এইজন বিষয়া ঠিকাদাৰৰ সৈতে কেনেকৈ দৰ দামত লিপ্ত হৈছে শুনক তেখেতৰ নিজ মুখেৰেই। আগত দিছিলে 1 ষোল 1 50, না এতিয়াতো ধরো এটাতো মানে এটা ভেলে করে দিছিল। আগতো আপনার 66 দিছিল, 16,000 একবার দিলু আর 50,000 একবার দিলু দিছিল না। জাতীয় পতাকা সম্মুখত রাখি উৎকর্ষ গ্রহণ করা এইজন বিষয়ের উপর কেনেকৈ সরকারে ব্যবস্থা গ্রহণ করে সেয়া হব লক্ষণীয়। গোৱালপাৰাৰ পৰা উদ্ভৱ চন্দ্ৰ নাথ, পাব্লিক প্ৰেছ।